নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে সকলো বেংকৰ এটিএমক লৈ ওলাই আহিছে এটা ডাঙৰ খবৰ। যদি আপোনালোকৰ এটিএম কাৰ্ড আছে বা আপুনি যদি এটিএম কাৰ্ড ব্যৱহাৰ কৰে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকিব। কি ডাঙৰ খবৰ ওলাই আহিছে সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। আৰু আপোনাৰ কোনটো বেংকৰ এটিএম কাৰ্ড আছে, আপোনালোকে সকলোৱে নিজৰ নিজৰ এটিএম কাৰ্ডৰ নাম কমেণ্ট বক্সত জনাই দিয়ক, যাতে আপোনালোকৰ এটিএম কাৰ্ডৰ কিবা ইনফৰ্মেশ্যন অহাৰ লগলগে আপোনালোকক মই আগতীয়াকৈ জনাই দিব পাৰোঁ। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। যোৱা কিছুদিনৰ পৰা চলি আছে এই জল্পনা কল্পনা, বেছিভাগ এটিএমতে 2000 টকাৰ নোটৰ সলনি সৰু নোটসমূহৰ প্ৰচলন কৰাৰ কথা চিন্তা চৰ্চা কৰিছে সকলো বেংকেই। ইতিমধ্যে বেংকৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে যে 2000 টকাৰ নোট গ্ৰাহকে পোৱাৰ পিছত সেইটো খুচুৰা কৰিবলৈ বা বহু অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। কিন্তু এই পৰিৱৰ্তনৰ বাবে সাধাৰণ মানুহৰ কোনো চিন্তাৰ কাৰণ নাই। ইতিমধ্যে জনা গৈছে যে 500 টকাৰ নোটৰ কেছেট বৃদ্ধি কৰা হ'ব এটিএমত। বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে বুধবাৰে এই কথা জনাইছে যে অতি সোনকালে এই প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। বন্ধুসকল, আপোনালোকে নিশ্চয় এতিয়া বুজি পাইছে ভাৰতবৰ্ষৰ সকলো বেংকৰ এটিএমৰ প্ৰায় 2000 টকাৰ নোট প্ৰায় নোহোৱা হৈ পৰিছে আৰু যিবিলাক বেংকত বৰ্তমানে পোৱা গৈছে তেওঁলোক 2000 নোটসমূহৰ কেছেট সলনি কৰি 500 টকাৰ নোটৰ কেছেট বৃদ্ধি কৰাৰ কথা চিন্তা চৰ্চা কৰিছে, যাতে সাধাৰণ গ্ৰাহকৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। তাৰ বাবে এই পদক্ষেপ হাতত লৈছে বেংকসমূহে।